আপোচ কৰিব নালাগে আৰু সেই কথাটো এতিয়াও আছে, আপোচ কৰা নাই আৰু সেইকাৰণে মই জাতীয় পৰীক্ষা বতৰা মোৰ কথা কৈছে। আমি যিটো কথা কওঁ, মই যিটো কথা কওঁ, সেই কথা কেতিয়াও মানে দুটা মানে অৰ্থ হ'ব নালাগে। ৰাষ্ট্ৰীয়বাদৰ বিৰোধিতা কৰিছোঁ, ৰাষ্ট্ৰীয়বাদৰ বিৰোধিতা কৰিব লাগিব। কাৰোবাৰ কৈছে ৰাষ্ট্ৰীয়বাদৰ পিঠিত উঠি যাব বুলি কৈছে, আৰু নিজে ৰাষ্ট্ৰীয়বাদৰ পিঠিত উঠি মানে য'ত আমি আমি হেৰুৱাইছিলোঁ, অকণমান আমি জড়িত আছিলোঁ, আমি সেই কথাটো বাৰে বাৰে কোৱাৰ পিছতো কথাৰ প্ৰতি তেওঁলোকে কোনো ধৰণৰ মানে গুৰুত্ব নিদিলে কথাটোৰ কাৰণে তেওঁলোকে মানে আগ্ৰহ আৰু দলে সকলোকে ল'ব লাগিব, সকলোকে কাম কৰিব লাগিব। মানুহ যাতে দ্বিতীয়বাৰৰ কাৰণে মানে ঠগ খাব নালাগে, এটা ঠগ খাবলৈ গৈ আছে, যিটো মানে অভিনয় কৰি আছে, সেই অভিনয় আৰু আন কি আছে সেই কথাটো ৰাইজে দেখাব। মই সেইকাৰণে মই দলটো দিছোঁ।